দুভৰি জাদুৰে চমক দিবলৈ সাজু ৰূপজ্যোতি স্পৰ্টছ ক্লাব ফুটবল দল। এইবাৰ সৰ্বভাৰতীয় পৰ্যায়ৰ 13 বছৰৰ অনুৰ্ধৰ খেলত অৱতীৰ্ণ হ'ব দলটি। দুভৰি জাদুৰে চমক দিবলৈ সাজু ৰূপজ্যোতি স্পৰ্টছ ক্লাব ফুটবল দল। ৰাজ্যিক পৰ্যায়ৰ খিতাপ অৰ্জন কৰাৰ পিছত এইবাৰ সৰ্বভাৰতীয় পৰ্যায়ৰ 13 বছৰৰ অনুৰ্ধৰ খেলত অৱতীৰ্ণ হ'ব দলটি। মৰাণ সমষ্টি, টিংখাং সমষ্টি আৰু মাহমৰা সমষ্টি খেলুৱৈসকলেৰে গঠিত দলটিয়ে মৰাণৰ সমীপৰ জৰিগুৰিত নিতৌ অব্যাহত ৰাখিছে অনুশীলন। চৰকাৰী সা সুবিধা অবিহনে ৰাইজৰ দান বৰঙণিৰে খেলুৱৈসকলক আগুৱাই লৈ যোৱাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে ৰূপজ্যোতি স্পৰ্টছ ক্লাবে। জৰিগুৰি খেলপথাৰত প্ৰায় 1.5 বছৰ ধৰি নিতৌ কৰিছে অনুশীলন। অহা 28 মাৰ্চত অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যনৰ উদ্যোগত চাব জুনিয়ৰ ইণ্ডিয়ান নেশ্যনেল লীগত অসমৰ হৈ প্ৰতিনিধিত্ব কৰিব ৰূপজ্যোতি স্পৰ্টছ ক্লাব ফুটবল দলটিয়ে। এই আমি যে গ্ৰাম্য অঞ্চলৰ এলেকাত বহু কষ্ট কৰি সংঘটো পতা হৈছে আৰু এতিয়া ৱাইখত অসমৰ ভিতৰতে এটা সুনাম কৰিবলৈ সক্ষম হৈছে। গতিকে ইয়াত ৰাইজৰ সহযোগ আছে, অভিভাৱকসকলে সহযোগ কৰিছে আৰু অন্যান্য যিসকল ব্যক্তি আছে তেখেতলোকেও সহায় কৰিছে আৰ্থিক দিশৰ ক্ষেত্ৰত। গতিকে সেইধৰণে আগবাঢ়ি পেলাই এতিয়া এই অসমৰ ভিতৰত প্ৰতিনিধিত্ব কৰিব পৰা হৈছে। বৰ্তমান 32 জন খেলুৱৈ আছে ইয়াত, তেওঁলোকক প্ৰেক্টিচ কৰি আছে। তেওঁলোকে আমাৰ প্ৰশিক্ষক ৰাজীৱ সোণোৱাল, সম্পাদক ৰাজদীপ গগৈ, তেওঁলোকে মনোজ গোহাঁই, তেওঁলোকে যথেষ্ট কষ্ট কৰি পেলাই এই টীমটোক মানে আগবঢ়াই নিব পাৰিছে তেওঁলোকে। আমি 2 বছৰ ধৰি কষ্ট কৰি এইটোকে ভাল লাগিছে যে আমি গোটেই অসমক ৰিপ্ৰেজেণ্টেটিভ কৰিবলৈ এটা সক্ষম হৈছোঁ। ইয়াৰ উপৰিও আমি জৰিগুৰি অঞ্চলৰ যিটো ৰূপজ্যোতি সাংস্কৃতিক সংঘ আৰু স্পৰ্টছ ক্লাবে আমি ভালেখিনি খেলোঁ, অন্যান্য খেলুৱৈ আমি খেলো ইণ্ডিয়াটো যোৱাবাৰ আমাৰ ইয়াৰ ল'ৰাই খেলিছে, জেভলিনত আমাৰ 4th পজিশ্যন পাইছে, দৌৰত আছে আৰু তাৰ উপৰি আমাৰ এই মাইনাজনীয়ে এইবাৰ অসম ফুটবলৰ যিটো ৱমেনছ মহিলাৰ ফুটবলৰ 15 আণ্ডাৰ 15ৰ বেষ্ট গ'ল স্ক'ৰ হিচাপে আমাক জয়ী হৈ আহিছে জাষ্ট এতিয়া। আৰু সেইকাৰণে আমি আশা ৰাখিছোঁ যে আমাক এই গোটেইখিনিৰ পৰা যদি অকণমান যদি আন্তঃগাঁথনি আমাক যোগাৰ দিয়ে চৰকাৰ বা অন্যান্য পক্ষই, তেতিয়া আমি অন্তত আৰু আগবাঢ়ি যোৱাত সহায়ক হ'ব বুলি আমি আশা ৰাখিছোঁ। আমাৰ কোনো ফুটবল গ্ৰাউণ্ড নাই, কোনো দৌৰৰ কিবা কৰিবলৈ প্ৰেক্টিছ কৰিবলৈ কোনো গ্ৰাউণ্ডেই নাই আমাৰ ইয়াত। তথাপিতো আমাৰ এইখন এখন উখোৱা এখন ফিল্ড, এই ফিল্ডখনতে আমি ৰাইজে বহুতখিনি ল'ৰা ছোৱালীসকলে কষ্ট কৰি ইমানখিনি পৰ্যায় পাইছে। 2টা ল'ৰা এক্সিডেণ্ট হৈছে ফিল্ডৰ বেয়াৰ কাৰণে, 2টা ল'ৰা ফাটো ভাগিছে, ভৰিও ভাগিছে, এইখিনি ক্ষেত্ৰত আমাৰ যথেষ্ট কষ্ট হৈছে। সেইকাৰণে আশা ৰাখিছোঁ ভৱিষ্যতে চৰকাৰে এই যেতিয়া অসম চেম্পিয়ন এটা দলক যিখিনি সহায় সহযোগ দিব লাগে সেইখিনি পূৰ্ণ পৰ্যায় দিলে আমি ভৱিষ্যতে আৰু সুন্দৰভাৱে আগবাঢ়ি যোৱাত খেলুৱৈসকলক আগবঢ়াই নিয়াত আমাক সহায়ক হ'ব বুলি আমি আশা ৰাখিছোঁ। এতিয়া আণ্ডাৰ নেশ্যনেল পৰ্যায়ত খেলিবৰ কাৰণে ঠিক কৰি আছে তেখেতসকলে। অহা 28 মাৰ্চত যেতিয়া আমাৰ নৰ্থ ইষ্ট পৰ্যায়ত যিখন গ্ৰুপ ৱাইজত যিখন খেল হ'ব, শ্বিলং লাজং শ্বিলং, নৰ্থ ইষ্ট ইউনাইটেড আৰু মণিপুৰ আৰু এই ৰূপজ্যোতি স্পৰ্টছ ক্লাবে মাজত খেলখন অনুষ্ঠিত হ'ব। তাৰপিছত সেই দলৰ যোন জিকিব, যে জিকে তাৰপাছত আমাৰ নেশ্যনেল মানে গ্ৰুপত আকৌ খেলিবলৈ আগবাঢ়ি। সীমিত সা সুবিধাৰ মাজেৰে ৰূপজ্যোতি স্পৰ্টছ ক্লাবে স্থানীয় ৰাইজৰ সহযোগত অসম ফুটবল সন্থাই প্ৰথমবাৰৰ বাবে আয়োজন কৰা অসম ষ্টেট ইউথ লীগত চেম্পিয়ন খিতাপ দখল কৰিবলৈ সক্ষম হ'ল। আৰু সেই সুবাদতে সৰ্বভাৰতীয় ফুটবল ফেডাৰেশ্যনৰ ইণ্ডিয়ান ফুটবল লীগ, চাব জুনিয়ৰ ইণ্ডিয়ান ফুটবল লীগত অংশগ্ৰহণ কৰিবলৈ তেখেতসকলে সুযোগ লাভ কৰিছে। মাৰ্চ মাহৰ শেষৰ সপ্তাহৰ পৰা এই প্ৰতিযোগিতাখন আৰম্ভ হ'ব আৰু এইটো আমাৰ মৰাণৰ অঞ্চলৰ বাবে, মৰাণৰ ফুটবলৰ বাবে এইটো এটা অতি গৌৰৱৰ বিষয়, এটা সম্ভাৱনা আমি দেখিছোঁ যে অনাগত দিনত মৰাণে ৰাজ্যখনৰ ভিতৰতে নহয় সৰ্বভাৰতীয় পৰ্যায়তো ফুটবলত এটা নিজস্ব স্থিতি শক্তিশালীভাৱে আগবঢ়াবলৈ সক্ষম হ'ব। চৰকাৰে বিভিন্ন ধৰণৰ আঁচনি লৈছে, খেলো ইণ্ডিয়া, খেল মহাৰণকে আদি কৰি বিভিন্ন কাৰ্যসূচী লৈছে আৰু তাৰ লগে লগে যাতে এনেধৰণৰ ক্লাবসমূহক চৰকাৰে আৰ্থিকভাৱে সহযোগিতা আগবঢ়ায় আৰু তাৰ লগে লগে আন্তঃগাঁথনিৰ বাবে যাতে তেখেতসকলে ব্যৱস্থা গ্ৰহণ কৰে তাৰ বাবে বিশেষভাৱে আমি চৰকাৰক আহ্বান জনাইছোঁ।